ঐ শুন না, আজি নহ'লে আমি ডিনাৰটো বাহিৰতে কৰোঁ। ঠিক আছে, কিন্তু কোনে কি খাব? অ'কে অ'কে, আমি এনেকুৱা এখন ৰেষ্টুৰেণ্টত যাম য'ত চবেই নিজৰ পচন্দৰ মতে খাব। কুলিনা দ্য কিচেন, আপুনি বাৰু আহিছেনে? ইয়াত আপুনি জুতি ল'ব পাৰিব ইণ্ডিয়ান, চাইনিজ, এছামিজ, মংগোলিয়ান, থাই আৰু চিংফু, আৰু লগতে পাব মজিয়াত বহি খোৱাৰ আনন্দ। আহকচোন আপুনিও নিজৰ বন্ধু বান্ধৱীৰ সৈতে, আপোনজনৰ সৈতে